Next, I would like to request our wonderful নাহৰ কটিয়া হৈ নামচাঙলৈ আমি গৈছিলোঁ। তাৰপিছত আমি ইয়ালৈ আহিছোঁ আৰু ইয়াত যি ৰিজিয়নেল কমিটি অৰুণাচল চৰকাৰে বনাই দিছিলে, অসম চৰকাৰে বনাই দিছিলে, এই পাৰ্টৰ চেয়াৰমেন হৈছে অসমৰ পাৰ্টৰ মই আৰু মাছাং ডাঙৰীয়া হৈছে অৰুণাচলৰ পৰা গঠন কৰা কমিটিৰ তেখেত চেয়াৰমেন। আৰু আমাৰ অনাৰেবল এম এল এসকল আছে, ভাস্কৰ শৰ্মা আমাৰ অসমৰ পাৰ্টৰ পৰা আছে আৰু তেখেতলোকৰ তিনিগৰাকী সন্মানীয় বিধায়ক, ডেপুটি স্পীকাৰ আৰু দুগৰাকী বিধায়ক আজি ইয়াত উপস্থিত আছে আৰু ডেপুটি কমিশ্যনাৰ তিনিচুকীয়া আৰু অনন্তলাল জ্ঞানী, এইপিনে ডেপুটি কমিশ্যনাৰ আৰু আদাৰ অফিচিয়েল সকলো উপস্থিত আছে আৰু ইয়াত বহুকেইগৰাকী চিভিল ছচাইটিৰ ব্যক্তিয়ে বক্তব্যও ৰাখিলে, গাঁওবুঢ়াও আছে বহুতকেইজন, স্থানীয় ৰাইজ গোট খাইছে। নামচাইৰ আমাৰ যি ডিক্লেৰেশ্যন আছিল আপোনালোকে জানে যে 2007ৰ যি ক্লেইম আছিল অৰুণাচলৰ, তাৰ ওপৰত আমি আলোচনা কৰিছোঁ, আলোচনা কৰি কিছুমান গাঁও বাদ দিয়া হৈছিল আৰু বাকী জিলাবিলাক ইতিমধ্যে ৰিজনেল কমিটিসমূহে আমি যিটো সময়ত ভ্ৰমণ কৰি আছোঁ, ভিজিট কৰি আছোঁ, তেনেধৰণেৰে ভিজিট কৰি আছে। তৎসত্ত্বেও ইয়াত সময়ে সময়ে কিছু মাজে মাজে সমস্যাৰ সৃষ্টি হয়, ভুল বুজাবুজিৰ সৃষ্টি হয়। আমি আহিলোঁ ইয়ালৈ, ইয়ালৈ আহি মানুহৰ মনৰ কথা শুনিলোঁ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই চুবুৰীয়া ৰাজ্যৰ লগত থকা যি দীঘলীয়া সীমা বিবাদ, দীৰ্ঘদিনীয়া, কাৰণ নতুন ৰাজ্য সৃষ্টিৰ পিছতেই সীমা বিবাদ তেতিয়াৰ পৰা পিছৰে পৰা আৰম্ভ হৈছে, এতিয়ালৈকে শেষ হোৱা নাই। পূৰ্বৰ চৰকাৰে পাৰ্মানেণ্ট এটা এইটো ৰিজল্ভ কৰিবৰ কাৰণে কোনো ব্যৱস্থাও নল'লে। তেখেত মুখ্যমন্ত্ৰী হোৱাৰ পিছত চুবুৰীয়া ৰাজ্যসমূহৰ লগত আলাপ আলোচনা আৰম্ভ কৰিছে, আটাইকেইখন ৰাজ্যৰ লগতে কৰিছে যাৰ যাৰ লগত সীমা সমস্যা আছে। আৰু আপোনালোকে গম পাইছে যে মেঘালয়ৰ ক্ষেত্ৰত বহুখিনি আগবাঢ়ি যোৱা গৈছে আৰু অৰুণাচলৰ ক্ষেত্ৰতো দুয়োখন ৰাজ্যই যিহেতু 12খন ৰিজনেল কমিটি গঠন কৰিছে, তাৰ কাম পূৰ্ণগতিত ৱাৰ ফুটিঙত চলি আছে আৰু 15 ছেপ্টেম্বৰৰ ভিতৰত আমি আশা কৰিছোঁ যে আমি ৰিপৰ্ট ছাবমিট কৰিব পাৰিম। তাৰপিছতেই দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰী আলোচনা কৰিব আৰু আল্টিমেটলি ভাৰত চৰকাৰে এই ক্ষেত্ৰত সিদ্ধান্ত লয়। গতিকে আমাৰ যদি পলিটিকেল উইল থাকে, বুজাবুজি থাকে, তেতিয়াহ'লে ডেফিনেটলি আমি অৰুণাচলৰ ক্ষেত্ৰতো মেঘালয়ৰ দৰে আমি নিশ্চয় সমস্যা সমাধানৰ দিশেৰে আমি আগবাঢ়িব পাৰিম আৰু সেই আশালৈ আমি আহিছোঁ। নামচাই ডিক্লেৰেশ্যন আছে, যিখন গাঁৱৰ কথা মেনশ্যন কৰা আছিলে, মই কৈছোঁ 2007ৰ যি ক্লেইম আছিল সেই ক্লেইমৰ ওপৰতহে আলোচনা হৈছিল। এইখিনি গাঁও নাছিলে, এইখিনি গাঁও নাছিল, এইখিনি কেনেকৈ চাওক, আমি যিহেতু পাৰ্মানেণ্টলি এটা বস্তুৰ নিগাজী এটা চলি সমাধান এটা আমি বিচাৰিছোঁ আৰু সেইকাৰণেই মানুহখিনি ইয়াত বসবাস কৰা, সীমান্তত বসবাস কৰা জনসাধাৰণৰ মনৰ ৰোমান আমি লৈছোঁ। কেনেকুৱা দেখিছে? মই যি দেখিছোঁ আপোনালোকেও দেখিছে, বেলেগকৈ আমি দেখা নাই আৰু ভাস্কৰ সময় পায়ে থাকে সকলোকে। सर यहाँ में गाँव वाला ने यहाँ में एक कंप्लेंट रखा है कि जो NACN है बोल के टॉर्चर करते हैं, जो ऑफिशियल है, ऑफिशियल DFO लोग या SP लोग जो आके टॉर्चर करता है बोला है, तो ये जो क्या इंसानियत के लिए क्या सही है कि एक ऑफिसर हो के ये कदम उठाना सही है? पहली बार सुना, पहले तो सुना नहीं इसलिए मैं क्या बोलूँ।
लेकिन फॉरेस्ट एरिया में क्या होता है, ये बॉर्डर अरुणाचल बोल के नहीं है, तो हमारे जितना अंदर में आसाम का, पूरा आसाम का अंदर में जहाँ पे कोई कंट्रोवर्सी नहीं है, कोई विवाद नहीं है, वहाँ पे भी फॉरेस्ट लोग, फॉरेस्ट वालों ने ऐसा करता है, क्योंकि फॉरेस्ट को रखने के लिए तो फॉरेस्ट लोग ऐसा करता ही है, क्योंकि मैं काजीरंगा में, काजीरंगा मेरा कॉन्स्टिट्यूंसी में पड़ता है, काजीरंगा में भी ऐसा कभी होता है। सर 36 विलेजेस जो अफेक्ट हो रहा है अरुणाचल का, तो यहाँ के लोगों का ये कहना है कि उनको फिर से अरुणाचल में रहना है बोल करके। मैं तो आपको बोला तो वी हैव गिवन देम पेशेंट हियरिंग, हमारा अरुणाचल का ये मिनिस्टर है जो कि माइनिंग है, आप भी सर वहाँ का मिनिस्टर है, तो यहाँ में जो डिस्प्यूट एरिया में जो कोयला चल रहा है इलीगली, तो कोयला चल रहा है, ये बात अलग है, ये कोयला के बारे में सर, सर वो एक डिस्प्यूट एरिया में चल रहा है सर, इसलिए सर ये भी सवाल बनता है सर, क्योंकि वही सोर्स के हिसाब से अभी डिमार्केशन जो है उसी को लेके जो बात जो इतना मुद्दा जो खड़ा हो रहा है, सब मानते पहले बार होना आपसे ठीक है डिस्कशन हमने आसाम रीजनल चेयरमैन बोरा साहब इतना डावरिया तक जी डिटेल्स कह दिले नामसाई डिक्लेरेशन मते 2007 जी कटा स्पट आज लोकेशन आज डिस्ट्रिक्ट आम इंटायर अरुणाचल आसाम जी बॉर्डर आसे भिजिट करें क्या आो आम इंटायर चांगलांग डिस्ट्रिक्ट और तीनसुकियार मजद ये डिस्पुटर लिस्ट ना यार नोहर कारण यू आज समय এইটো সময়ৰ পৰা আজিলৈকে একচুৱেলি আমাৰ মানুহ পিচ লভিং হয়, কাৰো লগত কাজিয়া আছে যে নকৰে, গতিকে কেতিয়াবা দুখ পালেও মানে মনে মনে দুখ পাই থাকে, কাৰণ আমাৰ নেচাৰ আমাৰ কেৰেক্টাৰ সেইটো অসমৰ মানুহৰ লগত একেই আছে, তো সেইটো কাৰণে সেইটো সময়ত যেতিয়া কমিটি ভিজিট কৰিছিলে য'ত য'ত গণ্ডগোল আছিলে য'ত হালা কৰিছিলে সেইটো জেগাতে চাবলৈ গৈছে ক'ত কি এইটো কি কৈ আছে, কিন্তু আমাৰ ইয়াতে পিচফুল আছিলে, পিচফুল কো এক্সিষ্টেণ্ট ইন বিটুইন আসাম এণ্ড অৰুণাচল পাৰ্টিকুলাৰলি ইন চাংলং ইন তিনিচুকীয়া ডিষ্ট্ৰিক্ট, সেইটো কাৰণে এইটো নাহিলে, তো তথাপিতো আমি ভাবিছোঁ আমি যিটো চলুচন বাউণ্ডেৰী ইছ্যুটো বৰ্ড চাইড পৰা আমাৰ অৰুণাচল চৰকাৰ আসাম চৰকাৰ ইভেন গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াই ভাবিছে কি ইচ্ছা কৰিছে অৰুণাচল আৰু আসাম বাউণ্ডেৰী ডিষ্ট্ৰিক্টটো পাৰ্মানেণ্টলি চল্ভ কৰিব লাগে, যেতিয়া আমি পাৰ্মানেণ্টলি চল্ভ কৰিবলৈ বিচাৰিছোঁ তেতিয়াহ'লে কোনোবা এৰিয়াটো এৰি থৈ গ'লে বিতো নহ'ব, যোৱাকালিলৈকে শান্তিকে আছে কি আনি কালিলৈ ককাই ভাই কাজিয়া লাগিলে সেইটোতো কেছটো ফাঁচলা কৰিব লাগিবতো, গতিকে আমি ইটো সুবিধাটো লৈ পেলাই অপৰচুনিটিটো লৈ পেলাই এতিয়া ইয়াত নহ'লেওতো গ'লে ভাল গ্ৰাউণ্ড ৰিয়েলিটিটো আমি চাই পেলাই ইয়াৰ ৰিকমেণ্ড কৰি দিম কি ধৰণৰ চলিউশ্যনটো দিব লাগে, তেতিয়া এইবাৰ যিটো বাউণ্ডেৰী ডিস্পিউট যদি চলিউশ্যন হৈ যায় তেতিয়াহ'লে ফিউচাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্ট আৰু চাংলাং ডিষ্ট্ৰিক্টৰ ডিস্পিউট একো নহয়, নহ'লে আমি বাকী থৈ দিলে কেতিয়াবা হ'ব পাৰেতো।